প্ৰথমবাৰৰ বাবে পৰহি দিনাখন 28 তাৰিখে আমি আনসার কি দিম, আৰু ক্যান্ডিডেট সকলৰ পৰা আমি এতিয়া খুজিছো যে আনসার কি যদি আমাৰ কিবা ভুল হৈছে তাকো দেখুৱাই দিম, আৰু 29 তাৰিখে পৰীক্ষা হ'ব। আমি কৈছো প্ৰশ্ন কাকতখনো ঘৰত লৈ যাওক যাতে আপোনালোকে মিলাই চাব পাৰে যে আসলতে আপোনালোকে কিমান নম্বৰ পালে বা নাপালে। পেটৰ নিযুক্তিৰে আৰম্ভ কৰা স্বচ্ছতাক আজি এটা আমি নতুন দিগন্তলৈ লৈ যাব খুজিছোঁ। যদি স্বচ্ছতা আমি আমাৰ জীৱনত আকোৱালি নললোহেঁতেন, স্বচ্ছ নিযুক্তিক যদি আমি এটা আমাৰ পলিটিকেল আইডিঅলজি হিচাপে গ্ৰহণ নকৰিলোহেঁতেন, এই হলটোত হয়তো 90% আপোনালোক বহি নাথাকিলেহেঁতেন, আন কোনোবা 90% ইয়াত বহি থাকিলেহেঁতেন। মই আশা কৰোঁ যে স্বচ্ছ নিযুক্তিয়ে আমাৰ ৰাজ্যখনক বিকাশৰ পথলৈ আগুৱাই লৈ যাব। আমি ব্যক্তিগতভাৱে কাৰো ওচৰত সমৰ্পিত হ'ব নালাগে, ৰাজ্যখনক সৰ্বাংগ সুন্দৰ কৰাৰ বাবে উই শ্বুড ডেডিকেট আৱাৰ চেল্ফ টু দ্য কজ অফ আসামস ডেভেলপমেণ্ট। ৰাজ্যৰ বিকাশৰ বাবে আমি নিজক সমৰ্পণ কৰাটোৱে হৈছে আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ মূল্যবোধ বা আজি দিনটোৰ আটাইতকৈ ডাঙৰ টেক এৱে। আমাৰ ঔপনিৱেশিকতাবাদ শাসনৰ পিছত ভাৰতে প্ৰথমবাৰৰ বাবে আমাৰ নিজৰ পেনেল কোড আমি গ্ৰহণ কৰিছিলোঁ। ভাৰতৰ ন্যায় সংহিতা ঔপনিৱেশিক শাসনৰ ইণ্ডিয়ান পেনেল কোডৰ পৰা আঁতৰি আহি আমি ক্ৰিমিনেল জাষ্টিছক আমি দেশীয়কৰণ কৰাৰ বাবে এটা প্ৰচেষ্টা চলাইছিলোঁ। আজি আমাৰ ফৰেনচিক ডিপাৰ্টমেণ্টত আমি যিসকল ছাইণ্টিষ্ট নিযুক্তি দিছোঁ তাৰ মূল কাৰণটোৱে হ'ল যে এতিয়া ক্ৰিমিনেল জাষ্টিছৰ আটাইতকৈ ডাঙৰ স্তম্ভটোৱে হৈছে ফৰেনচিক ইনভেষ্টিগেশ্যন। অৰ্থাৎ ফৰেনচিক ইনভেষ্টিগেশ্যনক আজি আমি ন্যায্যতা প্ৰদান কৰিছোঁ, আৰু ফৰেনচিক ইনভেষ্টিগেশ্যনে ক্ৰিমিনেল জুৰিষ্প্ৰুডেন্সক সফল কৰা, এফেক্টিভ কৰাত এটা ডাঙৰ ৰোল প্লে কৰিব পাৰে। যেতিয়া এটা মাৰ্ডাৰ হয়, সাক্ষীৰ প্ৰমাণৰ পৰিৱৰ্তে আমি যদি ফৰেনচিক এভিডেন্স কোৰ্টত আনিব পাৰোঁ, তেতিয়াহ'লে কনভিকশ্যনৰ যিটো ৰেট অফ কনভিকশ্যন সি নিজে নিজে বাঢ়ি যায়। কাৰণ জুডিচিয়েৰীয়ে সাক্ষীজনক ক'ব পাৰে যে আপুনি কাৰোবাৰ দ্বাৰা প্ৰভাৱিত হৈছে, কিন্তু ফৰেনচিক এভিডেন্সক জুডিচিয়েৰীয়ে ক'ব নোৱাৰে যে আপুনি কাৰোবাৰ দ্বাৰা